Hi viewers, welcome back to my channel. আশা কৰো আপোনালোকে সকলো ভালে আছে আমিও ভালে আছো আজি মই যাব ওলাইছো মাৰ ঘৰলৈ যেহেতু দাদাই এসপ্তাহ পা মাটি আছে তাত অলপ পূজা শপিং বুলি দাদাই কৰাই দিব অলপমান সো আজি যাবলৈ ওলাইছো আৰু লগতে আজি হোলসেল দোকান কিছমান এক্সপ্লোৰ কৰিম বুলি ভাবিছো সো আপোনালোকক দেখাম হোলসেল দোকানটো কৰ আছে আৰু মই কি কিনিম বাকি তাত মানে হোলসেল যেটো হোলসেল হয় গতিকে দামবোৰ মানে একদম রিজনেবল প্রাইজতে পায় আর বহু মানে দোকানের দামের পরাও বহু কম দামতে পায় ইয়ারিংসই হোক জুয়েলারিস হোক যিকোনো নেল পলিশের পর স্টার্ট করে গোটে মেকআপর বস্তু গোটেখিন তাতে পায় সো দোকানখিন কোনখিন হয় আপনাদের যদি এড্রেসটি জানিব বিচার মোক জানাব দো ম্যাম মেসেজ এই জুমচালুনি জুমদা এই দাদানা কৌরে ই পূজা কি শপিং তো বাকি খারাপ আদো চালু হিগে আদো ম্যাম দা এই নাসি হোলসেল বাজার আছো চালু নি হোলসেল দোকান দা আদো জুয়েলারি খে সুলেই বাকি আদো জিয়েনি আপা মালে দিলে কানি ম্যাম আদো ম্যাম এড্রেস তো পাম্বি রাতি এঙ্গো তো কমেন্ট অন হাইবি ও এই কমেন্ট দা হাইজে কে এড্রেস তো আদো প্রাইস টি ক দোকান গি মন্ডেই সুম মমন তো তা না ফাঙে হোলসেল নি না আদো ফজা ফজা সু ফাঙে আদুগা আদো ফারে দুটি উনারাসি মফম দুগা জৌরাগা আজি অক্ষয় থলে এতিয়া আমি যাব ওলাইছোঁ ঘৰলৈ আগতে সোমাম তাৰপিছত যাম আৰু শ্বপিং কৰিবলৈ জুম যাওঁৰে সাজিক নানুদ জুমদা মামাক গতিকে এই ভাইকেইটাও নাথো উনি বজাৰত ঘৰ আহি পালোঁহে এতিয়া ভাইটিক ভাইটিৰ লগতে ওলাই যাম আৰু নানুক ঘৰ থৈ যাম আৰু হাজিক বাজার থাকলে বাজার যাওরে হাজিক এটা হোলসেল দোকান তো পামি আর আহি পালোঁ জেগাডোখৰ হোলচেল দোকান হোলচেল দোকান আহি পালোঁহি হোলচেল দোকান যে যাওঁৰে আজি মায়াম লৈনে ভাঙি জেগা এভেইলেবল বোলে মোক যদি মায়াম পোনে জেংমিনাৰাজি তেনেহ'লে বলক একেলগে চাওঁ ইয়াত কি আছে নতুন কিবা আহিছে নেকি আনো বা পূজা কি কাৰি কাৰি পুঠাৰে দুযোৰ এঙাচি মায়াম ये सब 30 का है ना अंकल हाँ हाँ ये सब एक रेट का और ये नेल पॉलिश नेल पॉलिश कौन सा ये इसका ये 90 रुपए का और ये तो ये सब 30 रुपए का 30 रुपए का ना और देखती हूँ अंदर भी है ना हाँ हाँ देखिए এই চিগা মই পামে পিংক কালাৰ আছে ইয়াতে জেঙি ইয়াতে মই পিংক কালাৰটো পচন্দ আছে বাকী দেখাই আছোঁ ঠিক আছে ফজা ফজালে আমি আমি জিঙটো ধুনীয়া ধুনীয়া আছে ডিজাইনটো ভাল লাগিছে চিম্পুলত ভাল লাগিছিল এইটো চাওক এইটো ভাল লাগিছে ভাল
আৰু ৰাইট চাইডত সব কস্মেটিকৰ বস্তু এভেইলেবল ইয়াত সব পোৱা যায় নেইল পলিছ লিপষ্টিক কম্পেক্ট যিকোনো যি লাগে আপোনাৰ ইয়াতে সব পাব আজিকালি ফাংগে ৰাইট দোকান বি ৰাইট চাইডতে না মই ৰৈ নাছোঁ মই ইঙাংগি বেল যাহা মই তাৰ এভেইলেবল ফাংগে আছিলে আংকল ই কিয় হে ব্ৰেচলেট হে কিয় ব্ৰেচলেট হে কিতনা কৰকে সব অলগ অলগ ইসকা কিতনা হে ইসকা 60 টা ইসকা ও ইসকা 300 টা ইসকা 50 টা ও ই কিতনা কৰকে আংকল এ নাম লাগে আছে বন্ন তোরা এ লেবেছে আংকল দেখো ও ই আছে ইসকা কিতনা আংকল আংকালক মই ভিডিঅ' শ্বুট কৰি আছোঁ বুলি কওঁতে আংকালে নিজে ওলাই ওলাই দেখাই আছিলে এইটো দেখুৱা এইটো দেখুৱা বুলি আংকাল এনে ক ভিডিঅ' এনে তেওঁ ৰিহাই বুলি কওঁ অংকাল তাৰ চাহ নাম পঠিয়াওঁগে যেনে চিচু জেংঘালো চিচু জেংঘালো এনেকুৱা ভৱনী চিটো কাৰণ জেগা মেয়াম এড্ৰেছ দিওঁ তাহাঁতে হাবি সকলোৱে যদি এড্ৰেছটো জানিব বিচাৰে আহিব ইয়াত ডিছকাউণ্টো দিয়ে আংকালে আৰু এইটো গলিটো পুৰা হোলচেল দোকান হয় আজি গলি চিচোঁ পুৰা হোলচেল নাটানি দোকান আমাৰ খাটাং চুপ এটা পোৱা দোকান ভাল আছে আমি দোকান এই খঞ্জা ছিক্স ছেভেন মোক কৈ দোকান হোলচেল ইয়াত হোলচেলৰ ছেভেন ছিক্স ছেভেনটামান হোলচেল দোকান আছে আৰু গুড জুৱেলাৰী আৰু বাকী এইবোৰ কিন্তু হোলচেল নহয় যি শুনিছে যি হোলচেল নাতে অকল লোকেল এৰিয়া গিমিনা দীখাঙমণি জেগা আছে আমাৰ লোকেল এৰিয়াৰ মানুহে গমেই পাইছেগৈ এইখিনিত বুলি শ্বপিং হ'ল এতিয়া গৈ আছোঁ বেলেগ মাৰ্কেটত চ' ফাইনেলি জুৱেলাৰী শ্বপিং হৈ গ'ল এতিয়া আহিছোঁ কাপোৰ অলপ চাবলৈ নিজা কাপোৰ আৰু বাকী মই দেখাই গৈ আছোঁ আপোনালোকক যদি এড্ৰেছটো জানিব বিচাৰে আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু মোৰ ফেভৰেট দোকানত হোলচেল দোকান হয় হোলচেল দোকান আছোঁ আচলতে ফ্ৰী হোলচেল দোকান ইয়াৰ কাপোৰৰ হোলচেল দোকান হয় ইয়াৰ পৰা মই মিটাৰ কাপোৰ ল'ব আহিলোঁ মিটাৰ কাপোৰ খাই লওঁৰে মিটাৰ কি ফ্ৰী খাই লওঁৰে চ' শ্বপিং কৰা হ'ল এতিয়া ঘৰলৈ গৈ আছোঁ শ্বপিং ল'বচোন লওঁৰে ফ্ৰী আতে যোন দৰকাৰ ওলাগে কাৰি কাৰি লওঁ তো মেম যদি যোন দৰকাৰ ওনাৰাচি কাৰি কাৰি লওঁৰে এই হাইৰাগে মেমে চ' ফাইনেলি মোৰ শ্বপিং কৰা হ'ল এতিয়া ভাইটি অহালে ৰখি আছোঁ সি আহিলে আৰু যাওঁ আৰু ভাইটিও আহি পালে ভাইটি চোলা যাওঁৰে এমাছো মামানৱী জুম চালোঁ বা তাৰ লগৰ ঘৰত গৈছিলে চ' এতিয়া ঘৰলৈ গৈ আছোঁ জুম চালি আজি জুম চাউলাকে উলাগে কৰি কৰি লাগি আই নামে আমদা ঘৰ গৈ দেখাই আছোঁ বাকী কি কি কিনিলোঁ বুলি তেতিয়াহ'লে ঘৰত গৈ দেখাই আছোঁ মেয়াম এই যোন যাওঁৰে মই আহি পালোঁ ঘৰলৈ আৰু মই দেখাই আছোঁ মই আজি কি কি শ্বপিং কৰিলোঁ ফাৰ্ষ্টত মই জুৱেলাৰী দেখাই আছোঁ মই জুৱেলাৰী কি কি আনিলোঁ যে আংকাল যোনক জানা পেকিং তৰপিয়ে পাব আংকালে ইমান ধুনীয়াকৈ পেকিং কৰি দিছে চ' মই দেখাই আছোঁ ইয়াত কি কি মই আনিলোঁ ফাৰ্ষ্টত আনিলোঁ মই এইটো ইয়াৰিং পিন্ধিছে ন দেখা পিছে অঁ ফাৰ্ষ্ট ইয়াৰিংছে পৰে পাপা চিয়নে পৰে ফাৰ্ষ্টটা নেক্সট চি পৰে চৰি চি পৰে ইয়াৰিংছে উবৰ মেয়াম দুই থাৰ্ডটা পৰে আছে উবৰ ইয়াম অলপ ফুৰি নালাগে আছে সুত কম পৰে আকৌ অক্সিডাইজ কি অক্সিডাইজৰ এয়া জুৱেলাৰী মই আনিলোঁ ঠিক আছে ন কি নেক্সট আমাৰ সকলো পৰে আছে এয়া আনিছোঁ এয়া চাওঁ
Uncle, this is a wholesale market. This is a very small number. So, this is only 40. This is 35 levels. This is a wholesale market. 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 This is a wholesale 40 Lahore Uber mayam delivery third tabore jewelry mane anisu aru kapur mo diki loisu he mo dekhai asu first of all loisu ea meter kapur meter thiri abase ko cross tu lagi se mo dore asli ei nate ekho mamari lebi apare ko next ta se mo lore cross tu lagi Next, asi pore e net piece e net kapur hoy sina ichan pi hi ko manu bi tupi gaya na baby apne next next asi pore e pink color da net pi asi sina ichan pi hi tupi gaya na ko manu kane ki dress lagi mili tai kane amu suya Next, I will see you in the next video. Bye!